নমস্কাৰ বন্ধু বান্ধৱীসকল মই দেৱাশিষ বুঢ়াগোহাঁয়ে ৰেঞ্জাৰ দেৱাশিষ ইউটিউব চেনেলটোলৈ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি বিষয়টো খুবেই এটা মই গুৰুত্বপূৰ্ণ বিষয় লৈছোঁ আজি হ'ল বিশ্ব আৰ্দ্ৰভূমি দিৱস ৱৰ্ল্ড ৱেটলেণ্ড ডে আজি 2 ফেব্ৰুৱাৰী চ' এই সুযোগতে আচলতে মই আপোনালোকৰ লগত ৱেটলেণ্ডনো কি ৱেটলেণ্ড আমাক কিয় লাগে হোৱাই ইম্পৰ্টেঞ্চ অফ ৱেটলেণ্ড আৰু এই বৰ্তমান ৱেটলেণ্ডৰ ষ্টেটাছ কি সকলোখিনি কথা সাঙুৰি যদি আজি মই ডিছকাছ কৰোঁ তেনেহ'লে নিশ্চয়কৈ আপোনালোকে ৱেটলেণ্ড কি গম পাব এই আৰ্দ্ৰভূমি কি গম পাব আৰু ইয়াৰ সংৰক্ষণৰ প্ৰয়োজনীয়তানো কি আপোনালোকে নিশ্চয় হৃদয়ংগম কৰি আপোনালোকে এই ৱেটলেণ্ড কনজাৰ্ভেশ্যনৰ মেছেজ আনকো সম্প্ৰসাৰিত কৰিব পাৰিব তাৰ লগে লগে আপোনালোক সকলোকে মই অনুৰোধ কৰিছোঁ যাতে আজিৰ এই লেকচাৰটোৰ পৰা আজিৰ এই ভিডিঅ'টোৰ পৰা যদি আপোনালোক অলপ হ'লেও উপকৃত হয় বা অলপ হ'লেও ৱেটলেণ্ডৰ বিষয়ে জানে তেনেহ'লে যিমান পাৰে আপোনালোকে চেষ্টা কৰিব যাতে ৱেটলেণ্ড কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰিবৰ কাৰণে চ' পলম নকৰি আমি আৰম্ভ কৰোঁ যে ৱেটলেণ্ডনো কি হয় আৰু ৱেটলেণ্ড মানে কি ৱেটলেণ্ড হ'ল আমাৰ ড্ৰাই টেৰিষ্টৰিয়েল আৰু পাৰ্মানেণ্ট একুৱেটিক ইক'চিষ্টেমৰ মাজৰ এটা জোন মানে যিটো এখন শুকান মানে টেৰিষ্টৰিয়েল ভূমি আৰু এটা পাৰ্মানেণ্ট একুৱেটিক ইক'চিষ্টেম মানে নদী হওক হ্ৰদ হওক বা সাগৰ বা তাৰ মাজৰ এটা মানে আৰু স্থলভাগৰ আৰু সেই সাগৰ বা নদীৰ মাজৰ এটা অৱস্থাক কোৱা হয় ৱেটলেণ্ড বুলি বা আৰ্দ্ৰভূমি বুলি ইটছ এ ট্ৰেঞ্জিশ্যনেল এৰিয়া আৰু ইয়াতে আৰু এটা কৈছে যে এই এৰিয়াটো যথেষ্ট প্ৰডাক্টিভ বুলি ধৰা হয় এইটো ইক'টনৰ কাম কৰে ইয়াত এজ এফেক্ট আহে মই ইতিমধ্যে আপোনালোকক এটা ভিডিঅ'ত কৈছিলোঁ ইক'টন আৰু এজ এফেক্ট আলোচনা কৰোঁতে যে এই এৰিয়াখিনি যথেষ্ট প্ৰডাক্টিভ হয় আৰু ইয়াৰ ইক'লজিকেল পইণ্ট অফ ভিউৰ পৰা যথেষ্ট ইম্পৰ্টেণ্ট আৰু ইয়াৰ লগতে এই ৱেটলেণ্ডখিনিৰ ছ'চিঅ' ইকনমিক ভেলু খুব ইম্পৰ্টেণ্ট হয় চ' কিয় হয় আমি চাম চ' কি ধৰণৰ ৱেটলেণ্ড আছে সমগ্ৰ পৃথিৱীতে টেংক এণ্ড ৰিজাৰ্ভিয়ৰ বেকৱাটাৰ এণ্ড এষ্টেৰিজ salt marshes, freshwater lakes, deltaic wetland, lagoons, swamps, marshes and jhels and beals of terrae, mangrove farms and coral reefs. So mostly এই মেনগ্ৰোভ ফাৰ্মছ এণ্ড কৰেল ৰিফ এইখিনি সাগৰীয় অঞ্চলত পোৱা যায় ডেল্টা আমি গম পাইছোঁ সুন্দৰবনৰ ডেল্টাৰ যিখিনি ৱেটলেণ্ড সেই ৱেটলেণ্ডখিনি যিখিনি ৱেটলেণ্ড আছে চ' দেন লাগুনছ স্ৱাম্পছ দেন কিছুমান যিখিনি আমাৰ ফ্ৰেছ ৱাটাৰ লেক আছে আমাৰ অসমতে কেইবাখনো কেইবাটাও ফ্ৰেছ ৱাটাৰ লেক আছে ত' তাৰপিছত চল্ট মাৰ্চ কিছুমান আছে যে মানে সাগৰীয় লুণীয়া পানীৰ কিছুমান মাৰ্চি এৰিয়া আছে য'ত মানে গছ গছনিও গজে তাত কিন্তু সেইখিনি লুণীয়া পানীৰ এৰিয়া হয় দেন বেকৱাটাৰ হ'ল সাগৰৰ কোনোবা এটা এখন জোৱাৰ ভাটাৰ সময়ত কিছুমান এৰিয়াত অলপ দ এৰিয়াত যেতিয়া সাগৰৰ পানী সোমাই পিছত কিছুমান ভাটাৰ সময়ত পানী ওলাই যায় তাৰ পিছতো কিন্তু দ অংশটোত পানীখিনি থাকি যায় তাকে কোৱা হয় আচলতে বেকৱাটাৰ বুলি তেনেকৈ আমাৰ কিছুমান নদীৰো কিছুমান এৰাসুতি থাকে অশ্বক্ষুৰা আকৃতিৰ হ্ৰদ থাকে মানে অক্সবো লেক থাকে চ' এই সকলোখিনি আচলতে হেৰিৰ ভিতৰতে পৰে ৱেটলেণ্ডৰ ভিতৰতে পৰে যদি এইখিনি এৰাসুতি হয় যদি তাত মানে সেই ইক'চিষ্টেমটো এখন নদীৰ মানে পাৰ্মানেণ্ট পাৰ্ট নহয় তেতিয়াহ'লে সি এৰাসুতি যদি হৈ যায় সেইটো এটা ৱেটলেণ্ড বুলিয়ে কয় দেন টেংকছ এণ্ড ৰিজাৰ্ভাৰ আমাৰ কিছুমান মানুহে খন্দা পুখুৰী যেনেকৈ বহুত পুৰণা পুখুৰী হ'ব লাগিব আচলতে মানুহে খন্দা নতুন পুখুৰীটো সৰু পুখুৰীবোৰ আচলতে আমি যিখিনি ফিচাৰী বা তেনেকুৱা সেইখিনিক আমি ৱেটলেণ্ড বুলি আমি নকওঁ কাৰণ ৱেটলেণ্ড এটা সৃষ্টি হ'বলৈ ৱেটলেণ্ডলৈ আচলতে এটা পুখুৰী ৱেটলেণ্ডলৈ পৰিৱৰ্তন হ'বলৈ হ'লে যথেষ্ট সময় লাগে এইটো এটা ইক'লজিকেল ছাকচেছনৰ প্ৰচেছ গতিকে টেংকছ এণ্ড ৰিজাৰ্ভাৰ যেনেকৈ আমাৰ এতিয়া শিৱসাগৰ পুখুৰী জয়সাগৰ পুখুৰী গৌৰীসাগৰ পুখুৰী যিখিনি আহোম ৰজাৰ দিনৰ যিখিনি পুখুৰী আছিলে সেইটো সময়ৰ সেই পুখুৰীখিনি লাহে লাহে সেইটো সময়ত আছিলে মানুহে ব্যৱহাৰৰ কাৰণে এতিয়া কিন্তু লাহে সেই পুখুৰীখিনি ৱেটলেণ্ডলৈ পৰ্যবেক্ষিত হৈছে কাৰণ তাত সেই এটা ৱেটলেণ্ড গঠন হ'বলৈ বা ৱেটলেণ্ড এটা হ'বলৈ যি প্ৰাকৃতিক অৱস্থা লাগে যি বায়'টিক আৰু এবায়'টিক কম্পনেণ্টখিনি তাত লাগে সেই ইতিমধ্যে যিখিনি আহোম ৰজাৰ দিনৰ যিখিনি পুখুৰী সেইখিনিলৈ সেই এমাউণ্টখিনি আহিছে তাত আমি যদি বায়'লজিকেল অক্সিজেন ডিমাণ্ড কিমান আছে চাওঁ আমি যদি তাৰ ডিজল্ভ অক্সিজেনৰ পৰিমাণ চাওঁ যিখিনি নেচাৰেল ৱেটলেণ্ডৰ লগত এইখিনি মৰলেছ সেইখিনি চিমিলাৰ হয় বহুত ক্ষেত্ৰত কিন্তু কালি খন্দা পুখুৰী আজি 3 বছৰ 4 বছৰ আগতে খন্দা পুখুৰী এটা কিন্তু ৱেটলেণ্ড নহয় গতিকে যদি কোৱা যায় ৱেটলেণ্ড সৃষ্টি হওঁতে বহুত সময় লাগে ৱেটলেণ্ডটো হওঁতে বহুত সময় লাগে
একেদিনাই বা একে মুহূৰ্ততে আমি ৱেটলেণ্ড সৃষ্টি কৰিব নোৱাৰোঁ আজি যদি কোনোবা এটা ৱেটলেণ্ড ধ্বংস হৈছে সেই ৱেটলেণ্ডটো আমি কাইলৈ সৃষ্টি কৰিব নোৱাৰোঁ ৱেটলেণ্ড এজোপা গছ গজিবলৈ গছ এজোপা মেচিয়ৰ হ'বলৈ যিমান সময় লাগে ৱেটলেণ্ড এটাৰ কিন্তু তাতোতকৈ 5-6 গুণ বেছি সময় লাগে ফৰ এক্সাম্পল এজোপা গছৰ মেচিয়ৰিটি হ'বলৈ লাগে 40 বছৰ বা 30 বছৰ কিন্তু 40 বছৰ বা 30 বছৰত এটা ৱেটলেণ্ড কেতিয়াও এটা নেচাৰেল এটা ৱেটলেণ্ডৰ গুণাগুণখিনি নাহেগৈ এটা মানুহে খন্দা পুখুৰীত গতিকে বন্ধুসকল এইটো কথা মনত ৰাখিব যে আমি দিনক দিনে যিমানখিনি আমি ৱেটলেণ্ড আমি নষ্ট কৰিছোঁ ৱেটলেণ্ড আমি ধ্বংস কৰি আছোঁ কিন্তু আমি ৱেটলেণ্ড এইটো সৃষ্টি কৰিব পৰা ক্ষমতা আমাৰ হাতত নাই আমি একেদিনাখনে বা 30-40 বছৰতে আমি ৱেটলেণ্ড এটা সৃষ্টি কৰিব নোৱাৰোঁ 400-500 বছৰ লাগে এটা ৱেটলেণ্ড সৃষ্টি যদি আমি মানুহে খান্দো তেনেহ'লে সেই মানুহে খন্দা পুখুৰীটো ৱেটলেণ্ড হিচাপে আৰু এটা ডাঙৰ এৰিয়া হ'ব লাগিব ৱেটলেণ্ডলৈ পৰ্যবেক্ষিত হ'বলৈ হ'লে মিনিমাম 400-500 বছৰ হ'ব লাগিব তেতিয়া সেই নেচাৰেল ইক'লজিকেল ছাকচেছনৰ প্ৰচেছটো তাত ডেভেলপ হয় গতিকে চাওক বন্ধুসকল এইটো এটা ইক'লজিকেল ছাকচেছনৰ এটা প্ৰচেছ প্ৰথমতে এইটো হ'ল এটা ৱেটলেণ্ড ইক'চিষ্টেমৰ যিটো আমাৰ এটা কেৰেক্টাৰিষ্টিক যিটো আমাৰ ক্ৰছ ছেকশ্যন কৰিলে আমি যদি চাওঁ নেচাৰেল ৱেটলেণ্ড ইক'চিষ্টেম এটা তেতিয়াহ'লে এনেকৈ দেখিম যে তলত একেবাৰে থাকে ছাবমাৰ্জ এলগি একেবাৰে তলত পানীৰ তলত থকা এলগিখিনি ইয়াত তাৰপিছত আছে হাইড্ৰিলা পানী আৰু পানীৰ তলতে মছলি থাকে আৰু 2-এটা অংশ হাইড্ৰিলাৰ ওপৰত ওলাই থাকে তাৰপিছত থাকে এতিয়া আমি যে পদুম ফুল ভেট ফুলখিনি দেখোঁ সেইখিনি হ'ল ফ্ল'টিং ষ্টেজ তাৰপিছত আছে টাইফা জাতীয় কিছুমান উদ্ভিদ সেই টাইফা জাতীয় উদ্ভিদখিনিয়ে ইমাৰ্জেঞ্চ হোম তাৰ ছাইডত কিছুমান ছেজ গ্ৰাছ গজে যেনেকৈ আমাৰ কিছুমান পুখুৰীত কিছুমান হেৰিত চালে আপুনি দেখিব চেচু জাতীয় কিছুমান বন গজে ছাইডত তাৰপিছত কিছুমান জোপোহা গছ আৰু জোপোহা গছৰ ছাইডত ট্ৰী চ' এইটো এটা নেচাৰেল প্ৰচেছ এটা ৱেটলেণ্ড ডেভেলপ হোৱাৰ ৱেটলেণ্ড এটা জেনেৰেট হোৱাৰ ৱেটলেণ্ড এটা লাহে লাহে পৰ্যবেক্ষিত হোৱাৰ এটা চ' গতিকে এইখিনি কথা হ'বলৈ বহুত সময় লাগে এটা নেচাৰেল প্ৰচেছটো ইমান খৰতকীয়া নহয় লাহে লাহে হয় যদি আমি ছাকচেছন পঢ়োঁ তেতিয়াহ'লে গম পাম চ' যদি আমি প্ৰডাক্টিভিটিৰ ফালৰ পৰা চাওঁ তেতিয়াহ'লে এটা ফ্ৰেছ ৱাটাৰ আপুনি যদি মাজলৈ চায় এটা ফ্ৰেছ ৱাটাৰ ৱেটলেণ্ডৰ প্ৰডাক্টিভিটি ট্ৰপিকেল ৰেইন ফৰেষ্ট এণ্ড চল্ট মাৰ্চৰ ট্ৰপিকেল ৰেইন ফৰেষ্টৰ সমানে হয় প্ৰডাক্টিভিটি চল্ট মাৰ্চৰ তাতকৈ বেছি হয় দিছ ইজ এ কম্পেৰেটিভ ক্ৰাইটেৰিয়া অফ এ প্ৰডাক্টিভিটি তো আৰু যদি গ্ৰাউণ্ড ৱাটাৰ ইয়াৰ যদি ফাংচনৰ ফালৰ পৰা চাব যায় বিভিন্ন ৱেটলেণ্ডৰ এনেকৈ ক্ৰাইটেৰিয়া ৱাইজ আৰু ইক'লজিকেল ভেলু ৱাইজ তাক পইণ্ট আউট কৰি থোৱা আছে ফৰ এক্সাম্পল ইষ্টুৱেৰী দেখুওৱা আছে মেনগ্ৰোভৰ দেখুওৱা আছে অপেন কষ্টৰ দেখুওৱা আছে ফ্লাড প্লেইনৰ দেখুওৱা আছে ফ্ৰেছ ৱাটাৰ মাৰ্চেছৰ দেখুওৱা আছে লেকছৰ দেখুওৱা আছে পিটলেণ্ড মানে পিটনি আমাৰ যিখিনি পিটনি বুলি যাক কয় সেই এৰিয়াখিনি swamp ফৰেষ্টৰ দেখুওৱা আছে চ' এইখিনি আপোনালোকে চাই ল'ব পাৰিব ইয়াত মই ইয়াৰ ডিটেইল নাযাওঁ চ' এতিয়া কথা হ'ল যে এই ৱেটলেণ্ডটো কি কাৰণে আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ এখন ৱেটলেণ্ড যিখন কাজিৰঙাৰ অগৰতলী ৰেঞ্জৰ ভিতৰত ৱেটলেণ্ড চাওক আপুনি এটা বনৰীয়া মহ এছিয়াটিক ৱাটাৰ বাফেলো এইটো এটা তেলীয়া হাৰেং চৰাই চ' খুব এটা আৰু তাৰ চাওক এই ৰাইপেৰিয়ান ভেজিটেশ্যনখিনি আৰু এইখিনি সাগৰী বন আছে গতিকে এইটো এটা ৱেটলেণ্ড তাৰপিছত তাৰ ওচৰতে অলপ এইখিনি বননি এইখিনি আছে তাৰপিছত এইখিনি সাগৰী আছে তাৰপিছত লাহেকৈ এখন ফৰেষ্ট আছে চ' বায়'ডাইভাৰ্চিটি পইণ্ট অফ ভিউৰ পৰা খুব ইম্পৰ্টেণ্ট এটা এই ৱেটলেণ্ডখিনি চ' ই গ্ৰাউণ্ড ৱাটাৰ আমাক ষ্টেবল কৰি ৰাখে ডিচাৰ্জৰ যিটো মাত্ৰা সেই মাত্ৰাটো আমাক ষ্টেবল কৰি ৰাখে চ' ইট ইজ এ বায়'ডাইভাৰ্চিটি ছাপৰ্ট চ' আমি বায়'ডাইভাৰ্চিটি ছাপৰ্ট ইয়াত বিভিন্ন ধৰণৰ ৱেটলেণ্ডলৈ মাইগ্ৰেটৰী বাৰ্ড আহে মই ইতিমধ্যে এটা মাইগ্ৰেটৰী বাৰ্ড সম্পৰ্কে এটা কুৱেশ্যন এনভাইৰমেণ্টেল ছায়েন্সৰ কুৱেশ্যন পেপাৰ এখন ডিছকাছ কৰোঁতে মই ডিছকাছ কৰিছিলোঁ ত' তাৰ লিংক আপোনালোকে যদি ইতিমধ্যে সেই ভিডিঅ'টো চোৱা নাই তলত দিয়া আছে ডেছক্ৰিপশ্যন বক্সত আপোনালোকে সেই ভিডিঅ'খিনি প্লে'লিষ্টৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে প্লে'লিষ্টত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব পাৰিব চ' ইট ইজ এ বায়'ডাইভাৰ্চিটি ছাপৰ্ট কাৰণ আমি দেখিলোঁ ইক'লজিকেল ছাকচেছন ইয়াত একেবাৰে তলৰ পৰা এলগিৰ পৰা আৰম্ভ কৰি লটাছ পুনি শেলাই বিভিন্ন ধৰণৰ ফ্ল'ৰাৰ লগতে ফনা যেনে ফাইটোপ্লাংকটন ইজ এ ফ্ল'ৰা জু প্লাংকটন বিভিন্ন ধৰণৰ মাছ বিভিন্ন ধৰণৰ কাছ বিভিন্ন ধৰণৰ সৰীসৃপ এম্ফিবিয়া মানে উভচৰ প্ৰাণী ভেকুলী কাছ দুৰা কাছ বিভিন্ন ধৰণৰ ইয়াত জলজীৱ থাকে সাপ থাকে দেন গুই থাকে যিটো আমাৰ পানীত থকা যিটো গুই সেইটো থাকে
দেন ৱাটাৰ মনিটৰ লিজাৰ্ড, বেংগল মনিটৰ লিজাৰ্ড। চ' এনেকুৱা ধৰণৰ বহুত এইখিনি হ'ল আমি এপাৰ্ট ফ্ৰম মেমেল মই কৈছোঁ মেমেল যদি আমি চাব যাওঁ এই বনৰীয়া মহ থাকে দেন আমাৰ ৰাইন'চেৰাছ যিটো অসমৰ ৰাজ্যিক পশু ৰাইন'চেৰাছ থাকে এনেকুৱা চোৱাম্প এৰিয়াতে তাৰপিছত হাতীৰ খুব হাতী বা আন বনৰীয়া জীৱ জন্তুৰ পানীৰ এটা ভাল চ'ৰ্চ এই ৱেটলেণ্ডখিনি যিকোনো ধৰণৰ ৱাইল্ড লাইফ এৰিয়াৰ ভিতৰত ৱেটলেণ্ডখিনি বনৰীয়া জীৱ জন্তুৰ ভাল চ'ৰ্চ তাৰ লগে লগে যদি কোনোবা এখন নেচাৰেল যিখিনি কোনোবা আন বেলেগ ফৰেষ্টৰ এৰিয়া যেনেকৈ ৰিজাৰ্ভ ফৰেষ্ট হওক বা বেলেগ ফৰেষ্ট এৰিয়াৰ যিখিনি ৱাইল্ড লাইফ থাকে তাৰ ভিতৰত যদি এটা সৰু ৱেটলেণ্ড থাকে সেই ৱেটলেণ্ডখিনি ডিচেলিটেশ্যনৰ পৰা যদি বাচি আছে তেতিয়াহ'লে সেই ৱেটলেণ্ডখিনিৰ সেই ৱাইল্ড লাইফখিনিৰ কাৰণে পানীৰ খুব বঢ়িয়া চ'ৰ্চ খুব ভাল চ'ৰ্চ চ' অভিয়াছলি মই কৈ গ'লোঁ মাইগ্ৰেটৰী ৱাটাৰফল ছাপৰ্ট দেন ফুড এণ্ড ফডাৰ ফৰ হিউমেন ছাবচিষ্টেঞ্চ যিখিনি ৱেটলেণ্ড প্ৰটেক্টেড এৰিয়াৰ বাহিৰত আছে তাত কিছুমান বহুত মানুহে মাছ মাৰে আৰু তাৰ লগে লগে মৎস্যজীৱী লোকসকলো তাৰ ভিতৰতে ওপৰতে জীয়াই থাকে আমি জোনবিলৰ কথা শুনিছোঁ জোনবিল মেলাও হয় সেই বিলখনক কেন্দ্ৰ কৰি এখন মেলাও হয় য'ত আমি বিনিময় প্ৰথা এতিয়াও অব্যাহত ৰাখিছে অব্যাহত আছে চ' কথা হ'ল সেই তাৰ লগতে কোনো অঞ্চলত পৰম্পৰাগতভাৱে সেই আউটছাইড দ্য প্ৰটেক্টেড এৰিয়া প্ৰটেক্টেড এৰিয়াৰ ভিতৰৰ কথা কোৱা নাই আউটছাইড দ্য প্ৰটেক্টেড এৰিয়া পৰম্পৰাগতভাৱে বহুত লোকে মাছ মাৰে কোনোবা এটা সময়ত বা মৎস্যজীৱী লোকসকল কোনোবা এখন বিলক কেন্দ্ৰ কৰি জীয়াই আছে চ' তেনেকুৱা ধৰণৰ এখন ৱেটলেণ্ড একোঘৰ মানুহ চলিবৰ কাৰণে একোঘৰ মানুহৰ জীৱন জীৱিকা নিৰ্বাহৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ হয় চ' আৰু যদি আমি নেক্সট ৰিক্ৰিয়েশ্যন আমি বহুত এৰিয়া আমি এতিয়া ফৰ এক্সাম্পল আমি চান্দুবীৰ পাৰলৈ যাওঁ দীপৰ বিলৰ পাৰলৈ যাওঁ এই এটা বিস্তীৰ্ণ নীলাভ সেই জলৰাশি চাই আমাৰ মন পুলকিত হয় চ' এনেকুৱা ধৰণৰ কিছুমান আৰু ধৰক বহুতে আমি ব'টিং কৰিব যাওঁ বহুত জেগাত উত্তৰাখণ্ডৰ আসান বেৰেজ ঝিলমিল ঝিল এইখিনি ঝিলমিল ঝিলত ব'টিং নহয় আসান বেৰেজত ব'টিং হয় গতিকে এনেকুৱা বহুত ৱেটলেণ্ড আছে য'ত ব'টিং আদি কৰি ৰিক্ৰিয়েশ্যনেল এক্টিভিটি হয় কিন্তু এটা কথা এই ৰিক্ৰিয়েশ্যনেল এক্টিভিটি বা ডিপেণ্ডেঞ্চি অফ পিপল অন দেট বিল অৰ দেট ৱেটলেণ্ড ইজ ক্ৰিয়েটিং নাও প্ৰব্লেম চ' সেই ৱেটলেণ্ডখনৰ এক্সিষ্টেঞ্চ বা ৱেটলেণ্ডখনৰ ছাৰ্ভাইভেলৰ ওপৰত যথেষ্ট এটা প্ৰভাৱ বিস্তাৰ কৰে বাৰু যথেষ্ট কিছুমান ক্ষেত্ৰত এডভাৰ্চলি ইম্পেক্ট কৰে এই ধৰণৰ এক্টিভিটি কিছুমানে চ' উইল ডিছকাছ So there are few ecological functions of the wetlands. So hydrological regime to maintain কৰি ৰাখে then flood control কৰে for example excess flood আমাৰ কেতিয়া হয় যেতিয়া পানী নদীৰ পানী উপচি পৰে তেতিয়া তাৰ সমতল ভূমিলৈ নদীৰ পানী পাৰ বাগৰি সমতল ভূমিলৈ প্লাবিত কৰি সমতল ভূমিখিনি প্লাবিত কৰি পেলাই কিন্তু যদি আমাৰ ওচৰে পাজৰে যদি ৱেটলেণ্ড থাকে সেই ৱেটলেণ্ডখিনিত সেই পানীখিনি ৰিজাৰ্ভাৰ হিচাপে কাম কৰি দিয়ে যেতিয়া সেই এক্সেছ পানীখিনি ৱেটলেণ্ডখনলৈ গুচি আহে তেতিয়াহ'লে আমাৰ ফ্লাডৰ পৰা আমি বাচি যাওঁ দেন ক্লাইমেট ষ্টেবিলাইজেশ্যন শ্ব'ৰলাইন ষ্টেবিলাইজেশ্যন মানে আমাৰ যে উপকূলীয় অঞ্চলৰ ষ্টেবিলাইজ কৰি ৰাখে এই ৱেটলেণ্ডখিনি য'ত মানে বেকৱাটাৰ আছে বা এষ্টুৱেৰী আছে ত'ত দেন কাৰ্বন ছিকুৱেষ্ট্ৰেশ্যন আমি দেখিছোঁ ইমান এটা বায়'ডাইভাৰ্চিটি এটা ৰিচ এৰিয়া ইমান ফ্ল'ৰা ৰিচ এৰিয়া এটা ৱেটলেণ্ড গতিকে কাৰ্বন ছিকুৱেষ্ট্ৰেশ্যন অবভিয়াছলি তাত খুব বঢ়িয়াকৈ আৰু যিখিনি পিটনি আছে পিটনি কাৰ্বনৰ ভাণ্ডাৰ গতিকে তাতো কাৰ্বন ছিকুৱেষ্ট্ৰেশ্যন হয় দেন ৱাটাৰ কোৱালিটি মেইনটেনেঞ্চ ৱাটাৰৰ যিটো আমাৰ মিনাৰেল এণ্ড অক্সিজেনৰ যি মাত্ৰা এই মেইনটেইন কৰি ৰাখে দেন হেবিটেট ফৰ ৱাইল্ড লাইফ আমাৰ ৱাইল্ড লাইফৰ বাসভূমি ৱাইল্ড এনিমেলৰ বাসভূমি এই ছাইডতে দেখিছে এই পিকচাৰখন হ'ল জয়সাগৰ দলনি নগাঁৱৰ কলিয়াবৰত স্থিত চ' এইটো এটা মালাৰ্ড হয় মালাৰ্ড আৰু বিভিন্ন ধৰণৰ মাইগ্ৰেটৰী বাৰ্ড আহে এই ৱেটলেণ্ডবোৰলৈ আৰু এইখনলৈও পাৰ্টিকুলাৰলি আহে চ' ইটছ এ ভেৰি গুড হেবিটেট ফৰ ৱাইল্ড লাইফ আৰু হেবিটেট কেতিয়া হয় যেতিয়া এটা এনিমেল এটাত নিজৰ থকাৰ উপযোগী ঠাই পায় আৰু তাৰ লগতে সেই এৰিয়াটোত ব্ৰিডিং কৰিব পাৰে নিজৰ খাদ্যবস্তু য'ত পায় সেই এই ৱেটলেণ্ডখিনি হৈছে গতিকে ৱাইল্ড লাইফৰ খুব ভাল হেবিটেট বায়'ডাইভাৰ্চিটি ছাপৰ্ট অবভিয়াছলি হেবিটেট ফৰ ৱাইল্ড লাইফ হ'লে বায়'ডাইভাৰ্চিটি খুব বঢ়িয়া বায়'ডাইভাৰ্চিটি ছাপৰ্ট কৰে ৱেটলেণ্ডখিনি চ' দিছ ইজ এ ৱেটলেণ্ড আপোনালোকে সকলো বহুতে হয়তো দেখিছে যেতিয়া
জখলা বন্ধাৰ পৰা আপোনালোকে বোকাখাটৰ মাজৰ বহুতো এৰিয়াত কাজিৰঙা নেশ্যনেল পাৰ্ক যেতিয়া আপোনালোকে পাৰ হৈ যায় তেতিয়াহ'লে এনেকুৱা ধৰণৰ এৰিয়া আপোনালোকে দেখিবই আৰু এই এৰিয়াটো পাৰ্টিকুলাৰলি কাঞ্চনজুৰি এৰিয়াটোৰ এটা ছবি হয় কাজিৰঙা নেশ্যনেল পাৰ্কত দেখিছে এটা ৱেটলেণ্ড এই আমাৰ পানী ভেৰা যিখিনি ফ্ৰেছ ৱাটাৰ মেনগ্ৰোভ আছে ইয়াত দেন ৰাইনো অসমৰ ৰাজ্যিক পশু ৰাইনো ইয়াত চৰি আছে দেন ফিউ পেটছত আপোনালোকে দেখিছে কিছুমান কিছুমান বাৰ্ডেও ইয়াত জলকলি কৰি আছে মাছ পুঠি খাই আছে চ' এইটো এটা ৱেটলেণ্ডৰ এটা খুব আদৰ্শ ছবি গতিকে এতিয়া চাব গ'লে ইণ্ডিয়াৰ ক'ত ৱেটলেণ্ড আছে ইণ্ডো-গেংজেটিক প্লেইন ব্ৰহ্মপুত্ৰ প্লেইন টেৰাই ৰিজন ইষ্ট কোষ্টেল ডেল্টাছ কোষ্টেল বেকৱাটাৰ্ছ ইন ৱেষ্ট বেংগল অন্ধ্ৰ প্ৰদেশ তামিলনাডু কেৰালা এণ্ড গুজৰাট হাই অল্টিটিউড ৱেটলেণ্ডছ অফ জম্মু এণ্ড কাশ্মীৰ হিমাচল উত্তৰাঞ্চল আৰু ৱেষ্ট বেংগল অৰুণাচল মেড লেকছ অফ চেণ্ট্ৰেল হাইলেণ্ড চ' বন্ধুসকল এইখিনি এৰিয়াতে আমাৰ মেইনলি ৱেটলেণ্ডৰ লোকেশ্যন আচলতে গোটেই সমগ্ৰ ভাৰতবৰ্ষজুৰিয়ে আমাৰ ৱেটলেণ্ড আছে চ' এই ফটোখন 𝑊NVIS-ৰ ৱেবছাইটৰ পৰা লোৱা চ' এই ৱেটলেণ্ডটো হ'ল মণিপুৰৰ লোকটাক লেক মণিপুৰৰ লোকটাক লেকটো খুব এটা ইম্পৰ্টেণ্ট ৱেটলেণ্ড সেই ৱেটলেণ্ডটোত এটা ফ্লটিং মাছ আছে যাক ফুমদি বুলি কোৱা হয় তাতে বাস কৰে চাংঘাই ডিয়াৰ বা আণ্টাৰ ডিয়াৰ চ' খুব গুৰুত্বপূৰ্ণ আৰু এই 𝐏𝐞𝐥𝐻 নেশ্যনেল পাৰ্ক আছে এই লোকটাক লেকতে চ' ইণ্ডিয়াত বৰ্তমান ৰামচাৰ ছাইট আছে 47টা নেশ্যনেল ৱেটলেণ্ড ছাইট আছে 103 এৰিয়া আছে 68 বায়'স্ফিয়াৰ ৰিজাৰ্ভ 17টা ৱৰ্ল্ড হেৰিটেজ ছাইট 5 আৰু দেৰ আৰ more than 100 numbers of important bird areas ৱেটলেণ্ড ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়া 300ৰো অধিক আছে কিন্তু ৱেটলেণ্ডৰ ক্ষেত্ৰত 100+ মানে ৱেটলেণ্ড ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়াজ So there are few legislation that indirectly protect wetlands in India. এইখন এক্টে indirectly wetland খনক আমাৰ protect কৰি আছে. So there are the acts are Indian Fisheries Act, Forest Act, Wildlife Protection Act. These are the acts you can go through it. So মানে ইয়াৰ বিভিন্ন সেকশনে বিভিন্ন ধৰণে এই wetland খিনিক আমাৰ protection দি আছে. For example, Wildlife Protection Actৰ কথা কৈছো. Section 29 destruction in the sanctuary is prohibited. So আৰু ইয়াত ৱেটলেণ্ডত দেন এজ পাৰ সেকশন 9 হান্টিং কৰা মানে হান্টিং অবভিয়াছলি এটা প্ৰটেক্টেড এৰিয়াৰ ভিতৰত যদি ডিষ্ট্ৰাকশ্যন কৰে ৱেটলেণ্ডো ডিষ্ট্ৰাকশ্যন হ'ব ৱেটলেণ্ড বিকজ ৱেটলেণ্ড ইজ এ হেবিটেট ফৰ ৱাইল্ড এনিমেল দেন ইয়াৰ ভিতৰত যদি মাছ মাৰে সেইটো হান্টিঙৰ ভিতৰতে আহিব বা ইয়াত যদি পশু পক্ষী চিকাৰ কৰে সেইটো হান্টিঙৰ ভিতৰতে আহিব গতিকে মই ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টখনৰ এটা এক্সাম্পলহে দিছোঁ যি ইনডিৰেক্টলি ৱেটলেণ্ড প্ৰটেক্ট কৰে So, Ramsar Convention or কথা আমি বহুতে শুনিছো যে Ramsar Convention is a very important convention for protection of wetlands. So, কি হয় Ramsar Convention? Ramsar Convention is an intergovernmental treaty adopted on 2nd February 1971 in the Iranian city of Ramsar. So, 2nd February 1971. So, to commemorate that Ramsar Convention, actually we celebrate this World Wetland Day. Because the Ramsar Convention Treaty was adopted on 2nd February. So that's why we celebrate World Wetland Day. So what is there actually? Signatory nations have the responsibility to identify and declare wetlands within their country that support migratory waterfowl. See, the first clause is migratory waterfowl. Then breeding grounds of global wetland species. That wetland species could be of migratory waterfowl or any mammal, amphibia, reptile, or zooplankton, phytoplankton, or flora, fauna, anything. That wetland species, not necessarily only migratory waterfowl. But the first emphasis is on that support migratory waterfowl. That significant sites of unique wetland habitat type. Yeah, when you unique wetland habitat type of wild animal. Then when you unique wetlands for fish and other lower vertebrate breeding sites. So, other lower vertebrate means that the amphibia, that echinoderms, all those are lower vertebrates. Then wetlands that have significant socio-economic importance for local livelihood. So, socio-economic importance for local livelihood means what? So, local livelihood means fish. People, the fishermen used to go for fishing in those wetlands. Okay. And the wetland sites that have cultural and heritage significance. That cultural and heritage significance what? For example, June Bill Mela. So, tenuka dhoroner
যিখিনি কিছুমান ৱেটলেণ্ড আছে সেই আচলতে অকল এটা ক্ৰাইটেৰিয়া হ'লে নহ'ব আৰু কেইবাটাও ক্ৰাইটেৰিয়া আছে যি ক্ৰাইটেৰিয়া কেইটা ছাপোৰ্ট কৰিলেহে আচলতে আমি এটা ৱেটলেণ্ড আমি ৰামচাৰ চাইট হিচাপে ডিক্লেয়াৰ কৰিব পাৰোঁ তাৰ ক্ৰাইটেৰিয়া কিছুমান আছে These are the factors. The wetlands should support vulnerable, endangered, critically endangered species or threatened ecological community. So আমি গম পালোঁ এই vulnerable, endangered, critically endangered and threatened ecological community মানে এইকেইটা IUCN ৰ red list classification-ৰ যি এনিমেল আছে বা প্লান্ট আছে সেইখিনি ছাপোৰ্ট কৰিব লাগিব সেই ৱেটলেণ্ডটোৱে Then the wetland should support plant and animal species at a critical stage in their life cycle or provides refuge during adverse condition. So কথা হ'ল যে তাৰ লাইফ চাইকেল ফৰ এক্সাম্পল আমাৰ ভেকুলীৰ কথা কৈছে ভেকুলীৰ লালুকিটো সেই ৱেটলেণ্ডৰ পানীত থাকিব লাগিব থাকে ফৰ এক্সাম্পল সেই ভেকুলীটো তাৰ এটা লাইফ চাইকেলত সেই ৱেটলেণ্ডৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব আৰু কেনেবাকৈ যদি ভেকুলীটোৰ ক্ষেত্ৰত মই এক্সাম্পলহে দিছোঁ ভেকুলীটোৰ ক্ষেত্ৰত যদি কোনোবা এডভাৰ্ছ কণ্ডিশ্যন আহে তেতিয়াহ'লে সি যাতে ৱেটলেণ্ডটোৰ ছাপোৰ্ট পায় মানে ৱেটলেণ্ডটোলৈ যাতে গুচি আহিব পাৰে তেনেকুৱা ধৰণৰ এটা কণ্ডিশ্যন থাকিব লাগিব The wetlands should support 20,000 or more water birds during the critical period. যেতিয়া খুব ক্ৰিটিকেল এটা অৱস্থা আহে তেতিয়া 20,000 আৰু more water bird তাত ছাপোৰ্ট কৰিব লাগিব সেই ৱেটলেণ্ডটোৱে So the wetlands should support a significant proportion of indigenous fish, subspecies, species or families. So মাছৰো এটা যিটো লোকেল মাছ ইণ্ডিজিনিয়াছ আমাৰ নিজৰ জেগাৰ মাছ এটা significant proportion support কৰিব লাগিব আৰু তাৰ subspecies যদি আছে আৰু আমাৰ biological classification যি family সেয়া support কৰিব লাগিব The wetlands should support at least 1% of the individual in a population of one species or subspecies of wetland dependent non-avian animal species বাৰ্ডৰ বাহিৰেও বাকি wetland dependent non-avian animal species for example any মকৰা হওক বেলেগ পোক পতংগ হওক বা এনে হাতীয়ে মই মানি লৈছোঁ বা কোনোবা বেলেগ মেমেলে হওক বা এম্ফিবিয়ান হওক মানে বোলে কোনোবা হেৰি ব্লেক চপচেল টাৰ্টেল দেন ট্ৰাইকেৰিনেট হিল টাৰ্টেল চ' মই এক্সাম্পল দিছোঁ দ্য আছাম ৰোড টাৰ্টেল চ' দিছ ইজ দ্য থিং এনেকুৱা ধৰণৰ কিছুমান স্পেচিছ ছাপোৰ্ট কৰিব লাগিব চ' এই যদি ফেক্টৰকেইটা যদি কোৱালিফাই কৰে তেতিয়াহ'লে এটা চাইট ৰামচাৰ চাইট হিচাপে ডিক্লেয়াৰ হ'ব পাৰে বাট দেয়াৰ আৰ মেনি ষ্টেজেছ অফ ডিক্লেয়াৰিং এ ৱেটলেণ্ড টু বি ৰামচাৰ চাইট These are the few highlights actually. So this is the recent map, updated map of Ramsar wetland sites of India, which has been updated in December 2021 by WIA-NV Center. So মই আপোনালোকক already WIA-NV Center কথা কৈছোঁ how much it is reliable. So any kind of information related to wildlife and biodiversity, please refer this site. It is 100% reliable. So at present we have 46 numbers of Ramsar sites in India. So এইটো আপডেটো হ'ব পাৰে যদি তেতিয়ালৈকে আপোনালোকে পৰীক্ষাৰ সময়ত এইখিনি বস্তু আকৌ এবাৰ ৰিভাইজ কৰি ল'ব কিমান আছে So এতিয়া মই আচলতে আজিৰ এপিছডটো আজিৰ ভিডিঅ'টো মোৰ পৰীক্ষাৰ চেন্ট্ৰিক নহয় আজিৰ ভিডিঅ'টো এজ এ হ'ল জেনেৰেল এৱাৰনেছৰ কাৰণে সকলোৰে অসমৰ ক্ষেত্ৰত ৱেটলেণ্ড কিমান আছে তো আমাৰ এতিয়ালৈকে পঞ্জীকৃত আৰু অপঞ্জীকৃত মিলাই 3,513টা ৱেটলেণ্ড আছে বুলি 1997 চনতে আছাম ৰিম'ট চেন্সিং এজেঞ্চিয়ে সাৰ্ভে কৰি থৈছিলে তাৰে নেচাৰেল হয় 3,344টা ইয়াত দেখিছে ইয়াৰ সৰহ সংখ্যকেই নেচাৰেল ৱেটলেণ্ড গতিকে আমি ৱেটলেণ্ডৰ ক্ষেত্ৰত যথেষ্ট চহকী কিন্তু কথা হ'ল এতিয়া আমাৰ ৱেটলেণ্ডখিনি লাহে লাহে ধ্বংস হৈ আহিছে অভাৰ এক্সপ্লইটেশ্যন মানে বহুত মানুহে দুখতকৈ বেছি ৱেটলেণ্ডখিনি ইউজ কৰিবলৈ মাছ মাৰিবৰ কাৰণে য'তে ত'তে আপুনি দেখিব জাল বা মাছৰ কাৰণে এটা ডাঙৰ এৰিয়া এটা বেৰি থৈছে আৰু তাৰ লগে লগে ৱেটলেণ্ডৰ মাটি এনক্ল'জ কৰি তাত ঘৰ বনাইছে ৱেটলেণ্ডটো পুতি পেলাই তাত ঘৰ বনাইছে গতিকে এনেকুৱা ধৰণৰ বহুত প্ৰব্লেমৰ কাৰণে ৱেটলেণ্ডবোৰ আমাৰ লাহে লাহে কমি আহিছে তাকো তাৰ ওচৰতে ইণ্ডাষ্ট্ৰি গাৰ্বেজ ডাম্পিং হয় দেন এনেকুৱা ধৰণৰ কথা আৰু গাৰ্বেজ ডাম্পিং আৰু ইণ্ডাষ্ট্ৰি এফ্লুৱেণ্ট তাত যোৱাৰ লগে লগে মাছ তাত থাকিব নোৱাৰে তাৰ যিখিনি পোক পতংগখিনি মৰি যায় গতিকে ৱেটলেণ্ডখিনিৰে লাহে লাহে দুৰ্যোগ নামি আহিছে ৱেটলেণ্ড আমাৰ আৰু বহুত ক্ষেত্ৰত আমি এক্সপ্ল'ৰ কৰা নাই আমি গমেই নাপাওঁ আমাৰ ওচৰতে ইমান এটা ভাল ৱেটলেণ্ড এটা আছে ইমান এটা খুব ৰিচ এটা ৱেটলেণ্ড আছে So because nearly 90% of the world's wetlands have been degraded since 1700s. This is very important point actually. So coming to the point of Ramsar Wetlands of Assam, I'm a common that Ramsar site of Ami Tanu, 𝑒𝑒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 𝑢 bird sanctuary which is both are wetland actually, pani dihing. So other wetland কিছুমান খুব important wetland আছে
আপোনালোকে আৰু মই এইকেইটা কেইটামান জাষ্ট এক্সাম্পল দিছোঁ দেই মই এইটো কথা কোৱা নাই যে অকল এইকেইটা ইম্পৰ্টেণ্ট বাকী সকলো ৱেটলেণ্ড ইম্পৰ্টেণ্ট এইকেইটা কেইটামান আপোনাৰ নাম কেইটামান মই ইয়াত ৰাখিছোঁ চ' দিছ ইজ দ্য ৱেটলেণ্ড মেপ অফ আছাম চ' আপোনালোকে দেখিছে গোটেই অসমত শদিয়াৰ পৰা ধুবুৰীলৈকে শোণিতপুৰৰ পৰা হাইলাকান্দিলৈকে গোটেই অসম জুৰি আমাৰ ৱেটলেণ্ড আছে সৰু ডাঙৰ ৱেটলেণ্ড আছে গতিকে এই ডাঙৰ ৱেটলেণ্ডটো দেখিছে আমাৰ এই 2000 হেক্টৰ জুৰি এটা জোৰা ৱেটলেণ্ড আমাৰ অসমতেই আছে গতিকে চাওক কিমান ইম্পৰ্টেণ্ট আমাৰ অসমৰ ৱেটলেণ্ডখিনি আৰু ইয়াতে উল্লেখ কৰিব লাগিব এইখন যিখন মানচিত্ৰ সেই মানচিত্ৰখন তেজপুৰ বিশ্ববিদ্যালয়ত প্ৰকাশ কৰা তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰিৱেশ বিজ্ঞান বিভাগৰ অধ্যাপক সন্মানীয় শ্ৰীযুত কালীপ্ৰসাদ শৰ্মাদেৱৰ প্ৰণীত আৰ্দ্ৰভূমি আৰু অসম কিতাপখনৰ পৰা সংগ্ৰহিত কৰা হৈছে গতিকে এইটো এই মেপখন জাষ্ট সকলোকে বুজাবৰ কাৰণে এখন ব্যৱহাৰ কৰা হৈছে কিতাপখনৰ পৰা চ' মই ইতিমধ্যে ৱেটলেণ্ডৰ প্ৰব্লেমখিনিৰ কথা কৈছিলোঁৱে আপোনালোকক ত' কি হৈছে চন 17 শতিকাৰ পৰাই 90% অফ দ্য ৱৰ্ল্ড ৱেটলেণ্ড ডিগ্ৰেড হৈ আহিছে আৰু সেই ডিগ্ৰেডেশ্যন ৰেটটো ফৰেষ্টতকৈ ফাষ্টাৰ মই কৈছোঁৱে যে ৱেটলেণ্ড এটা সৃষ্টি হ'বলৈ বহুত সময়ৰ প্ৰয়োজন হয় এজোপা গছ এজোপা মেচিয়ৰ হোৱাতকৈ বহুত দিনৰ দৰকাৰ হয় গতিকে ৱেটলেণ্ডটো প্ৰটেকশ্যন কৰা খুবেই ইম্পৰ্টেণ্ট কিন্তু ষ্টিল ইমান হেৰি হৈ আছে ইমান ডিগ্ৰেড হৈ আছে ৱেটলেণ্ডটো তথাপিও যিমানখিনি ৱেটলেণ্ডৰ কেপাচিটিৰ ভিতৰত চাৰ্ভ কৰি আছে টুৱাৰ্ডছ হিউমেন ছ'চাইটি টুৱাৰ্ডছ দ্য বাৰ্ড লাইফ গতিকে খুব ইম্পৰ্টেণ্ট গতিকে আমি ৱেটলেণ্ড কেনেকৈ প্ৰটেক্ট কৰিব পাৰোঁ ত' আমি প্ৰথম কথা ৱেটলেণ্ডত গ্ৰেজিং ৱেটলেণ্ডৰ ওচৰে পাজৰে বা ৱেটলেণ্ডৰ যিখিনি মানে খুব ল' লাইং ৱেটলেণ্ড যিখিনি খুব বাম আৰ্দ্ৰভূমি আছে সেই বাম আৰ্দ্ৰভূমিখিনি আমি গ্ৰেজিং প্ৰেচাৰটো আমি কমাব লাগিব তাৰ লগে লগে ওচৰৰ এৰিয়াটোতো আমি গ্ৰেজিং প্ৰেচাৰ কমালে আমি চিলটেশ্যনটো আমি ৰখাব পাৰিম দেন আৰু যদি যিখিনি আমাৰ প্ৰটেক্টেড এৰিয়াৰ ভিতৰত যদি কোনোবা ৱেটলেণ্ডৰ খুব প্ৰতি বছৰে চিলটেশ্যন হয় সেই চিলটেশ্যনখিনি যিমান ধৰণৰ আমি কমাব চেষ্টা কৰিব লাগিব বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰি দেন এনচিয়ৰিং ৱাটাৰ কোৱালিটি ফ্ৰী ফ্ৰম ফাৰ্টিলাইজাৰ মই ক'লোৱে যে পেষ্টিচাইড ইনচেক্টিচাইড আদি তাত পেলোৱাৰ পৰা আমি ৰক্ষা কৰিব লাগিব ৱেটলেণ্ডখনক আৰু এটা কথা যিখিনি ফিছ ডিপেণ্ডেণ্ট কমিউনিটি যিখিনি মানুহে সেই ৱেটলেণ্ড বা আৰ্দ্ৰভূমিখনতে মাছ মাৰি জীয়াই আছে সেই মাছ মাৰি জীয়াই থকা মানুহখিনি খাব লাগিব কাৰণ আমি তেওঁলোকক বন্ধ কৰি দিম ৱেটলেণ্ডখনলৈ যোৱা বা ৱেটলেণ্ডখনৰ ডিপেণ্ডেঞ্চিটো তেওঁলোকক কমাই দিলে তেওঁলোকে খাব পাৰিব গতিকে তেওঁলোকৰ কাৰণে অল্টাৰনেটিভ যদি ফিছ ফাৰ্মিং আমি কৰিব পাৰোঁ বা বেলেগ কিবা অল্টাৰনেটিভ লাইভলিহুড চ'ৰ্চ আমি দিব পাৰোঁ তেতিয়াহে আচলতে এখন ৱেটলেণ্ড ছাৰ্ভাইভ কৰি থাকিব দেন অভিয়াছলি হাণ্টিং যে কৰিব নালাগে ৱেটলেণ্ডৰ বাৰ্ড যে মাৰিব নালাগে আমি তাৰ বিষয়ে এৱাৰনেছ কৰিব লাগিব সকলোকে দেন আৰু এটা ইম্পৰ্টেণ্ট কথা এই ৱেটলেণ্ডখিনি হ'ল গভমেণ্ট লেণ্ড আৰু বহুত ক্ষেত্ৰত এই গভমেণ্ট লেণ্ডবোৰ এনক্ৰ'চ হৈ যায় এই ৱেটলেণ্ডবোৰত গতিকে আমি সেই এনক্ৰ'চমেণ্টটো আমি ৰখাব লাগিব আৰু যদি এনক্ৰ'চমেণ্ট আছে আমি এভিকশ্যনৰ কাৰণে আমি কাৰ্য ব্যৱস্থা হাতত ল'ব লাগিব দেন আৰু এটা কথা খুব ইম্পৰ্টেণ্ট আমি পিকনিকিং যিটো কৰোঁ ৱেটলেণ্ডলৈ গৈ দীপৰ বিলে হওক চান্দুবি হওক এই ৱেটলেণ্ডবোৰৰ পাৰত গৈ আমি পিকনিকিং কৰাৰ পিছত কিন্তু আমি সেই গাৰ্বেজখিনি তাত থ্ৰ' কৰি থৈ আহোঁ ডাঙৰ কথা হৈছে সেইটো আমি যদি তাৰ সৌন্দৰ্য উপভোগ কৰি তাৰ এটা যথেষ্ট নিৰাপদ দূৰত্ব অৱলম্বন কৰি ৱেটলেণ্ডখনৰ পৰা আমি খাই আহোঁ তেতিয়াহ'লে হয়তো আপোনাক কোনেও খাই মেলি সেই গাৰ্বেজখিনি নিজৰ লগত আহে তেতিয়া হয়তো আপোনাক কোনেও নকলেহেঁতেন কিন্তু আজিকালি মেক্সিমাম পিকনিক পাৰ্টিয়ে কি কৰে য'ত যি এৰিয়ালৈকে যায় সেই এৰিয়াতে গাৰ্বেজখিনি দাম কৰি এৰি থয় আৰু সেই পিছত সেই ৱেটলেণ্ডেই হওক বা নদীখনৰ সেই জীৱকুলৰ কাৰণে যথেষ্ট ভাবুকিৰ সৃষ্টি কৰে দিছ ইজ ভেৰি ৰং আচলতে গতিকে মই এতিয়া মানে পাৰ্চনেল লেভেলত যদি মই বিচাৰোঁ যে পিকনিকিং ইন দ'জ এৰিয়াজ শুড বি বেণ্ড অভিয়াছলি প্ৰটেক্টেড এৰিয়া হ'লেতো নোৱাৰি আৰু যদিও ৱেটলেণ্ডৰ ওচৰত খাব বিচাৰে তেতিয়াহ'লে এটা নিৰাপদ দূৰত্ব যাতে সেই গাৰ্বেজখিনি গৈ যাতে ৱেটলেণ্ডত নপৰে তাৰ ব্যৱস্থা কৰিব লাগে আৰু তাৰ ব্যৱস্থা কৰিব লাগিব লোকেল পিপল আৰু তাৰ যি লোকেল অথৰিটি আছে ফৰেষ্ট অথৰিটিয়ে হওক বা কোনো এডমিনিষ্ট্ৰেশ্যনে হওক বা পুলিচ প্ৰশাসনে সকলোৱে আমি একেলগে ব্যৱস্থা হাতত ল'ব লাগিব যাতে সেই ৱেটলেণ্ডটো ছাৰ্ভাইভ কৰি থাকে বা বাচি থাকে আৰু ৱেটলেণ্ডটো ছাৰ্ভাইভ কৰিলে তাৰ জীৱকুল ছাৰ্ভাইভ কৰিব চ' ৱৰ্ল্ড ৱেটলেণ্ড 2020 বিষয়ে অলপ আমি চাওঁ যে ৱেটলেণ্ড একশ্যন ফৰ পিপল এণ্ড নেচাৰ চ' ইয়াত গুৰুত্ব এইটো হ'ল থিম ৱেটলেণ্ড একশ্যন ফৰ পিপল এণ্ড নেচাৰ কিয় গুৰুত্ব দিয়া হৈছে যে ইম্পৰ্টেঞ্চ অফ একশ্যনছ টু এনচিয়ৰ দ্য কনজাৰ্ভেশ্যন এণ্ড ছাষ্টেইনেবল ইউজ অফ ৱেটলেণ্ডছ ফৰ হিউমেন এণ্ড প্লেনেটৰী আৰ্থ অভিয়াছলি মানুহৰ কাৰণে ৱেটলেণ্ড লাগিব আৰু গোটেই আৰ্থখন ছাৰ্ভাইভ কৰিব ৱেটলেণ্ড লাগিব গতিকে এইটো এটা থিম আৰু তাৰ কথাখিনি চ' মই এইটোকে আশা কৰোঁ যাতে আমি সকলোৱে ৱেটলেণ্ড আমাৰ ওচৰে পাজৰে যিমান ৱেটলেণ্ড আছে আমি সকলোৱে ৱেটলেণ্ডখিনি প্ৰটেকশ্যন কৰি ৰাখোঁ
আৰু তাৰ লগতে আমি প্ৰটেকশ্যন কৰিবলৈ আমি বিশেষ সাংঘাতিক কৰি কথা কাম কৰিবলৈ কোনোবাই যদি ৱেটলেণ্ডত গৈ ইলিগেলি ৱেটলেণ্ডৰ মাটি এনক্ৰ'চ কৰিছে তাক আমি বাধা দিওঁ আমি ৱেটলেণ্ডখনত গাৰ্বেজ নেপেলাওঁ বা কোনোবাই যদি চিকাৰ কৰিছে চিকাৰটো ৰোধ কৰাত আমি একগোট হওঁ চিকাৰ কৰিবলৈ আমি কাকো নিদিওঁ গতিকে তেনেকৈ আমি লাহে লাহে ৱেটলেণ্ডখিনি প্ৰটেকশ্যন কৰিব পাৰিম গতিকে বন্ধুসকল মই আজি এটা জেনেৰেল টপিক আপোনালোকৰ লগত ডিছকাছ কৰিলোঁ অন দ্য ভেৰি বিউটিফুল অকেজন অফ ৱৰ্ল্ড ৱেটলেণ্ড ডে চ' আশা কৰোঁ আজিৰ এই লেকচাৰটো আজিৰ ডিছকাশ্যনটোৱে বা আজিৰ এই ভিডিঅ'টোৱে আপোনালোকক নিশ্চয়কৈ অলপ হ'লেও ৱেটলেণ্ড কি বা ৱেটলেণ্ডক আমি কিয় কনজাৰ্ভ কৰিব লাগে আপোনালোক অলপ হ'লেও আপোনালোকে গম পাইছে বা যদি আপোনালোকে অলৰেডি জানে বা তাৰ অলপ হ'লেও দুই এটা কথা কিছুমান কথা শিকিছে বুলি বা কিছুমান কথা জানিব পাৰিছে বুলি মই ভাবিছোঁ গতিকে বন্ধুসকল মই APSCৰ ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যনৰ কাৰণে আপোনালোকক নিশ্চয়কৈ সহায় কৰি থাকিম গাইড কৰি থাকিম কিন্তু তাৰ লগে লগে এনেকুৱা কিছুমান জেনেৰেল টপিকো আপোনালোকৰ লগত ডিছকাশ্যন কৰি থাকিম এই জেনেৰেল টপিকখিনি ডিছকাছ কৰিলেহে আচলতে আমি আপোনালোকৰ মাধ্যমেৰে বা সকলো আমি এই চেনেলটোৰ মাধ্যমেৰে মোৰ যি প্ৰচেষ্টা যে কনজাৰ্ভেশ্যন এৱাৰনেছ সৃষ্টি কৰা সকলোৰে মাজত সেই প্ৰচেষ্টা মই অব্যাহত ৰাখিব পাৰিম বুলি মই ভাবিছোঁ চ' পৰীক্ষা আহিব যাব কিন্তু কনজাৰ্ভেশ্যনৰ যিটো মাইণ্ডছেট কনজাৰ্ভেশ্যনৰ যিটো থট আমি সকলোৱে ৰাখিব লাগিব তেতিয়াহে আমি বিনন্দীয় প্ৰকৃতিখনক আমি কনজাৰ্ভ কৰি ৰাখিব পাৰিম আৰু বিনন্দীয় প্ৰকৃতিখনৰ কাৰণেহে আমি জীয়াই আছোঁ আৰু আমি প্ৰকৃতিখনক কনজাৰ্ভ কৰিলেহে আমি জীয়াই থাকিম এইটো কথা কিন্তু আমি সদায় মনত ৰাখিব লাগিব গতিকে বন্ধুসকল আপোনালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰি যাওক আৰু এটা কথা যদি মই এক্সাম পইণ্ট অফ ভিউৰ পৰাও যদি চাব যাওঁ তেতিয়াহ'লে এই ৱেটলেণ্ডৰ কথাখিনি আমি আপোনালোকক যিমানখিনি ক'লোঁ এইখিনি কথা হয়তো আপোনালোকৰ জেনেৰেল নলেজ টপিক বা এনভাইৰমেণ্টেল ছায়েন্স বা ফৰেষ্ট্ৰি হওক বা ইংলিছৰ এছে ৰাইটিং বা পেৰাগ্ৰাফ ৰাইটিঙৰ পেপাৰত অলপ হ'লেও চাগে দুই এটা ক্ষেত্ৰত হেল্প কৰিব পাৰে আপোনালোকক চ' সেইটো আপোনালোকৰ কথা আপোনালোকে কিমান কি এক্সপেক্ট কৰে ইয়াৰ পৰা তো কথা হ'ল যদি আপোনালোকে ভিডিঅ'টো ভাল পালে মোক জনাব আৰু এনেকুৱা ধৰণৰ আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত এপাৰ্ট ফ্ৰম দ'জ ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যন প্ৰিপেৰেশ্যন কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত মই ডিছকাছ কৰিব পাৰোঁ আপোনালোকে নিশ্চয় মোক কমেণ্ট বক্সত লিখি জনাব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল ৰেঞ্জাৰ দেৱাশিষ গতিকে আৰু আগৰ ভিডিঅ'খিনিৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিলোঁ আৰু আপোনালোকে ভালে থাকক সুস্থ থাকক আৰু সকলোৱে ৱেটলেণ্ড কনজাৰ্ভ কৰিম বুলি প্ৰতিজ্ঞাবদ্ধ হওক ধন্যবাদ জয় আই অসম জয় হিন্দ